Hello everyone, আমি এটা সলিউশন সিরিজ কৰি আছো Tezpur ইউনিভাৰ্সিটি এন্ট্ৰেন্স এক্সাম তাৰে কন্টিনিউ কৰিম কোৱেশ্চনটো দিয়া আছে কোৱেশ্চনটো স্ক্ৰিনত চাই ল if a plus ib is a root of the equationটো দিয়া আছে twice x square minus 4x plus 3 equal to 0 twice x square minus 4x plus 3 equal to 0 ইয়াৰ কৈছে যে a plus ib এটা কমপ্লেক্স ৰুট তেতিয়া হলে কৈছে a divided by b ভ্যালু কিমান অপশন দিয়া আছে √2 -2 -√2 2 বহুত ইজি কোৱেশ্চন কোৱাড্ৰেটিক ইকুৱেশ্যন সলভ কৰিব জানো আমি কেনেকৈ সলভ কৰে x = -b plus minus root over b square minus 4ac b কি হয় x ৰ কোএফিशिয়েন্ট c কি হয় কনস্ট্যান্ট a কি হয় x square ৰ কোএফিशिয়েন্ট divided by twice a এটো হল ফর্মুলাটো ইউজ কৰি দিম minus of b ভ্যালু কিমান -4 plus minus minus 4 square minus 4ac 4 into 2 into 3 4 into 2 into 3 divided by twice a 2 into 2 तो simplify करले কি হ'ব minus minus plus 4 plus minus this is 16 4 square 16 2 into 3 6 6 into 4 minus 24 divided by 4 तो ये नेगेटिव आ जाओ b square minus 4ac तो 4 plus minus minus 8 4 तो यहाँ पर minus minus থাকিলে আয়টা তো ওলাই আহিব কি হ'ব 4 plus minus iota √8 divided by 4 আগৰ √8 মানে কি 8 is equal to 4 into 2 তো ইয়াক আমি সিম্পলিফাই কৰিলে আমি 4 plus minus 2i √2 হৈ যাব root over 4 to আমি 2 লিখিব পাৰো divided by 4 ইয়াক a plus ib ফৰ্মত লৈ যাম 4 4 ডিভাইড কৰিলে 1 plus minus 2 by 4 i √2 আমি i টো আগত লিখিম তো a ভ্যালু কি পালো আমি a plus ib ফৰ্মত আছে a ভ্যালু আমি পালো কিমান 1 given a is equal to আমি কিমান পাইছো 1 পাইছো b is equal to কিমান পাইছো 2 √2 by 4 again আমি 2 4 to cancel out কৰিলে 2 হৈ যাব now কি ফাইন্ড কৰিব লাগে a by b ফাইন্ড কৰিব একেবাৰে ইজি কি কৰিব লাগে 1 divided by √2 by 2 2 to ওপৰলৈ আহি যাব কিমান হ'ব 2 by √2 which is equal to √2 into √2 is equal to 2 cancel out হৈ কিনে ফাইনাল আনসাৰ টো √2 আহিব সো অপশন কোনটো কাৰেক্ট হ'ব অপশন এ ইজ কাৰেক্ট আই হোপ সলিউশনটো বুজি পাইছা তোমালোকে সো এই প্ৰবলেমবিলাক সলভ কৰি থাকিবা এন্ট্ৰেন্সলৈ বেছি দিন নাই আই হোপ সো দ্যাটস ইট বেষ্ট অফ লাক থ্যাংক ইউ